Hi guys, welcome back to my new vlog. আশা কৰো সকলো ভালে আছে। মুস্তাক নাছৰিনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মানে আমাৰ ঘৰত বনাবলৈ একো নাই, তো গৈ আছো মই বজাৰলৈ। চাও বজাৰত কিবা পোৱা যায়। বলক তেনেহলে বজাৰৰ পৰা গৈ আহো। যেহেতুকে আমাৰ ঘৰত লৰা মানুহ নাই, গতিকে বজাৰ ময়ে কৰিব লগা হয়। বজাৰ কৰি হৈ গল, ৰাস্তাত ভণ্টিক লগ পালো। তাই মানে স্কুলৰ পৰা আহি আছিলে, গতিকে তাইকো উঠাই ললো পিছফালে। গৈ আছো আমি দুজনী ঘৰৰ ফালে। পাই গলো ঘৰ। এতিয়া বলক দেখাই লওঁ আপোনালোকক মইনো কি বজাৰ কৰিলো। এয়া চাওক, ডাঙৰ মাছ আনিছো, আদা আনিব লগা আছিলে, জিকা ওলাইছিলে বজাৰত নতুনকৈ, এইটো জিকা লৈ আহিছো, কেঁচা জলকীয়া, বন্ধাকবি আৰু বেঙেনা। মাছ বাছি লোৱা হৈ গ'ল। লগত লৈ লৈছোঁ কেইটামান গৰৈ মাছ। গৰৈ মাছকেইটা পিটিকা কৰিম। পিটিকাৰ বাবে লৈ লৈছোঁ কেঁচা জলকীয়া, পিঁয়াজ, আদা, ধনিয়া পাত। পিঁয়াজ আৰু আদাখিনি ভালকৈ মিহিকৈ কুটি ল'ম। এয়া চাওক, পিঁয়াজ আৰু আদাখিনি মই মিহিকৈ কুটি লৈছোঁ। গৰৈ মাছত অকণমান ৰং গুড়ি দি লৈছোঁ। এতিয়া কেৰাহীত তেল গৰম কৰি গৰৈ মাছখিনি প্ৰথমতে দি ল'ম। গৰৈ মাছ ভাজা হৈ গৈছে। এতিয়া লগত জলকীয়াখিনি দি লৈছোঁ। গৰৈ মাছ দুটা মই উঠাই দিছোঁ। এতিয়া জলকীয়াকেইটা ভাজি ল'ম। জলকীয়া ভাজি থাকোঁতে কাৰেণ্টটো গুচি গ'ল। ইফালে গেছত লৈ আহিছোঁ। ইণ্ডাকশ্যনত ৰান্ধিব গ'লে এইটোৱে প্ৰব্লেম হয়, কেতিয়াবা কাৰেণ্ট গুচি যায়, গেছত আকৌ আনিব লগা হয়। জলকীয়া ভাজা হৈ গৈছে, এইখিনি এতিয়া নমাই ল'ম। একেবাৰে শেষত মই ভাজি ল'ম পিঁয়াজ আৰু আদাখিনি। পিঁয়াজ আৰু আদা মই একেলগেই দি দিছোঁ। পিটিকাৰ বাবে মই দি দিছোঁ জোখমতে নিমখ। যিহেতুকে গোটেইখিনি তেলতে ফ্ৰাই কৰিছোঁ, গতিকে আৰু নতুনকৈ ইয়াত মিঠাতেল নিদিওঁ। আৰু ডাঙৰ মাছৰ পৰা যিখিনি চৰ্বি ওলাইছিলে, এইখিনি অকণমান জলকীয়া গুড়ি আৰু নিমখ দি ফ্ৰাই কৰি লৈছিলোঁ। লগতে পিটিকাটো সানি লৈছোঁ। একদম লোভনীয় হৈ গৈছে খাবলৈ। ডাঙৰ মাছ বনাবৰ বাবে মই প্ৰথমতে কেৰাহীত মিঠাতেল অকণমান দি তেল গৰম কৰি লৈছোঁ। আৰু গৰম তেলত প্ৰথমতে দি দিম সিজোৱা আলুখিনি। আলুখিনি ৰংচোৱা হোৱালৈকে ভাজি থাকিম। আলুখিনি হৈ আহিছে, এতিয়া এইখিনি নমাই ল'ম। কেৰাহীত আৰু অকণমান মিঠাতেল দি ইয়াত মছলাখিনি দি দিম।
মছলা হৈ আহিছে, এতিয়া ইয়াত মাছখিনি যোগ কৰি দিছোঁ। মছলাৰ লগত মাছ ভাজি লোৱা হৈ গ'ল। এতিয়া ইয়াত আলুখিনি যোগ কৰি দিম। দুটামান বিলাহীও দি দিম লগত। বিলাহীখিনি প্ৰায় গলি আহিছে, এতিয়া জোখমতে পানী দি দিম। এইখিনিতে এটা সৰু ৰিকুৱেষ্ট কৰি থওঁ, যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।